আরক্ষীর জালত পঙ্কজ পাঠক, হাতিগাঁও থানাত মারাথন জেরা পঙ্কজ পাঠকক, বরপেটা জেলার হাউলির সমীপর কালঝাড়ের পৰা তেওঁক গ্রেপ্তার করা হয়। কালঝাড়ের এজন লোকর ঘরত আত্মগোপন করেছিল পঙ্কজ পাঠকে। অসমত চর্চাত থকা এটা নাম হল আচার্য পঙ্কজ পাঠক। আয়ুর্বেদিক সামগ্রীর ব্যবসায়ী পঙ্কজ পাঠকক লৈ চলিছে তীব্র সমালোচনা। চুটি কাপড় পিঁধি অন্তর্বাহ পিঁধি রেল ভিডিও বনোয়া মহিলার স্বামীক বান্দর কেকর গুড়ি খাবলে পরামর্শ দি সমালোচনার পাত্র হয়েছিল পঙ্কজ পাঠক। কেবল এয়াই নহয়, অসমৰ এগৰাকী সাংবাদিক তথা তেওঁৰে সাংবাদিক পত্নীকো ফেচবুক যোগে আক্রমণৰ লক্ষ্য কৰি লয় পাঠকে। ইয়াকে লৈ তেওঁ অধিক ৰাইজৰ ৰোহত সোমাই পৰে। মহিলা সাংবাদিকগৰাকীয়ে পঙ্কজ পাঠকৰ বিৰুদ্ধে দিশপুৰ আৰক্ষী থানাত এক অভিযোগ দাখিল কৰে। মহিলাক লৈ কৰা পঙ্কজ পাঠকৰ আপত্তিজনক মন্তব্যৰ পাছতেই ৰাজ্যৰ বিভিন্ন থানাত তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হয়। অবশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে পঙ্কজ পাঠকক। বৰপেটা জিলাৰ হাউলিৰ সমীপৰ কালঝাৰৰ পৰা তেওঁক গ্ৰেপ্তাৰ কৰা হয়। কালঝাৰৰ এজন লোকৰ ঘৰত আত্মগোপন কৰিছিল পঙ্কজ পাঠকে। জানিব পৰা মতে বুধবাৰে দিনৰ ভাগত বৰপেটা চহৰৰ মুছলিম পত্ৰীৰ জনৈক মৃদুলৰ ঘৰত আশ্ৰয় লৈ আছিল পঙ্কজ পাঠকে। কালঝাৰৰ এজন লোকৰ ঘৰত পঙ্কজ পাঠকে নিশাটো কটোৱাৰ পৰিকল্পনা কৰিছিল। মৃদুল নামৰ লোকজনৰ স্বীকাৰোক্তিৰ ভিত্তিত বৰপেটা আৰক্ষীয়ে বুধবাৰে নিশা পঙ্কজ পাঠকক গ্ৰেপ্তাৰ কৰে। ধৃত পঙ্কজ পাঠকক সম্প্ৰতি বৰপেটা সদৰ থানাত ৰখা হয় যদিও আজি গুৱাহাটীলৈ স্থানান্তৰ কৰা হয়। উল্লেখ হৈছে মহিলাৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্যৰে সম্প্ৰতি চৰ্চাৰ শীৰ্ষত থকা পঙ্কজ পাঠকক দলীয় শৃংখলা ভংগ আৰু অসামাজিক বক্তব্যৰ বাবে তাৎক্ষণিকভাৱে অসম গণ পৰিষদৰ দলৰ পৰা অব্যাহতি দিয়া হৈছে।